অ মাছিলো তোমাৰ যে ভোকৰ পেট কৰ্কৰাই গৈ বুলি মায়ে ৰাতিপুৱা জাতিলাও ভাজি বনাইছিলে তাকে লৈ আনিছো ছোৱালীজনী ভাত আনি পথাৰত খুৱাব পৰা হল অলিয়াই পিনে খাম তহঁতৰ পথাৰত থাকিব নালাগে আজি পূৰ্ণিমা সেইকাৰণে সম্পূৰ্ণকে আৰু যেতিয়া অমাৱস্যা হয় তেতিয়া ডাৱৰ খিনিৰ মাজতে লুকাই থাকে

কি সঁচাকে নেকি আকাশত থকা তৰাও আনি দিব পাৰিবা নেকি পঢ়িম আৰু মা তুমি ভাত বাৰিলা নেকি মই যাওঁ ভাত ধুনীয়াকে খাই দিওঁ তেতিয়াহে দেউতাই আৰু আকাশত থকা তৰা সেইবোৰ আনি দিব পাৰিব হেৰি আপুনিনো তাই মিছামুচিকৈ এইবোৰ কথা কেলে কৈছে যোনবা আনি দিম তৰা আনি দিম পিছতকৈ এইবোৰৰ জিত নধৰিলে হয় আৰু এনে কৈ চাইছো ক দেখা নাই তাৰ তেনেকে কিমান ফূৰ্তি পাইছে হব কি হলো মাজনী এই মাজনিশাখন কেলে জগাই দিছা নাই কেতিয়া নিদিবা কোৱা ক মোৰ চাবলৈ বহুত মন গৈছে কোৱা না কেতিয়া আন দিবা অহা কালিকে আনিম যোনবাই তৰা যি লাগে তাকে আনি দিম হব এতিয়া শুই থাকা শুই থাকা

বগীবাৰ মা আৰু দে ৰবা ৰবা আজি দুজনীকে আহিব কাৰণে ইমান দেৰি হৈছে নে কালিছো সোনকালে আহিছিলে আজি কৈ ইমান দেৰি কৰিছে মোৰ যে বৰ ভোক লাগিছে দেই

কি হৈছে ডক্টৰ কি হৈছেনো তাইনো কেলে মোৰ আপুনি অকণমান এইপিনে আহকচোন মোৰ ক'বলৈ কিন্তু নক'লেতো নহ'ব আপোনাৰ ছোৱালী কেৱল এই পৃথিৱীত দুমাহৰহে আলহী সেইকাৰণে আপোনালোকে যিমান পাৰে তাইক মৰম দিব আৰু যি বিচাৰে তাকে আপোনালোকে দিবৰ কাৰণে চেষ্টা কৰিব এতিয়া ছাৰ আপুনি এইবোৰ কি কৈছে কি কৈছে এইবোৰ তাই ব্ৰেইন টিউমাৰ হৈছে আপোনালোকে আগৰ পৰাই তাইক চিকিৎসা কৰি থাকিব লাগিছিলে আৰু এতিয়া যিহেতু সময় বহুত তাকৰ সেইকাৰণে আপোনালোকক কওঁ তাইক আপোনালোকে এই দুমাহ বহুত মৰম কৰিব একো খং নকৰিব যি বিচাৰে তাকে দিব কাৰণে চেষ্টা কৰিব আৰু তাইৰ যি যি ইচ্ছা আছে সেইখিনি পূৰ কৰিবৰ কাৰণে চেষ্টা কৰিব মই দৰৱবোৰ লিখি দিছো আপুনি সময়মতে তাইক দৰৱবোৰ খুৱাই দিব ছোৱালীজনীনো কি হ'ল মোৰ ঘূৰা হঠাতে পৰিস্থাতে মোৰ বৰ চিন্তা লাগিছে

মইনো কেলে মিছা কথা কম বাৰু ডক্টৰে যি কৈছে তাকে মই তোমাক কৈছো বুলি কলে আমি মানি লম নেকি কথাবোৰ অকণমান লাহে লাহে কোৱা জিল মিলে যদি শুনি পাই এইবোৰ কথা বহুত দুখ পাব তাইৰ অন্তৰত লাহে লাহে কোৱা মই যিমান পাৰো চেষ্টা কৰিম তাইক ভাল কৰিবৰ কাৰণে চহৰত গৈ ভাল ডক্তৰক দেখাম

ডুাহে তাইৰ মাছ খাই বহুত ভাল পায় মই আজি তাই ভাল পোৱা পচন্দৰ মাছৰ আঞ্জাকে বনাওঁ শুনিছে আৰু তাই গাখীৰ খাই বহুত ভাল পায় তাইৰ কাৰণে মই এতিয়াৰ পৰা সদায় গৰু গাখীৰ আনিব লাগিব দোকানৰ পৰা

মই চহৰত গৈ পিনে ভাল ভালক দে ভাল হবা বুজিছা দেউতাই যি কৈছে তুমি অলপো মন মাৰি দুখ কৰি নাথাকিবা এইবোৰ ভাবি পিনে মই নাজানো কি সঁচা কি মিছা পূৰ কৰিব বিচাৰি আছা দেউতা মোক যোনবাই আৰু তৰা আনি দিম বুলি কৈছিলা নহয় সেয়াই আনি দিয়া সেয়াই মোৰ শেষ ইচ্ছা আৰু আৰু মই একেবাৰে ওচৰৰ পৰা চাব বিচাৰো মই আনি দিম জিলমিল

হ'ব দিয়া ময়ো পথাৰলৈ গৈনো কি কৰিম হাবিলৈকে যাওঁ খৰি দুডালমানকে আলো আনোগৈ খৰি কটাৰ পিছত বৰ পানী পিয়া লাগে পানী বটল এটাও মোক দি পঠিয়াবাচোন বৰ পানী পিয়া লাগিছে ওচৰত ইমান বিচাৰিলো পানী কতো নাইচোন মোৰ ডিঙি একেবাৰে শুকাই গৈছেগৈ বৰ পানী পিয়া লাগিছে বাটৰুৱা বেয়া নোপোৱা যদি পানী অকনমান দিবা নেকি মোৰ বৰ পিয়া লাগিছে অকমান পানী দিবা নেকি নিশ্চয় পানী দিয়াৰ বাবে বহুত বহুত ধন্যবাদ আৰু তোমাক কথা এটা সুধো তুমি ইমান দুখ কৰি যে আছা কিবা সমস্যা হৈছে নেকি যদি বেয়া নোপোৱা সেই সমস্যা মোৰ আগত কব পাৰা মই যদি তাৰ সমাধান কৰিব পাৰো কিনো ক'ম মোৰ দুখৰ কথা মোৰ ছোৱালী এজনী আছে আৰু তাই এতিয়া বেমাৰ হৈছে ডক্টৰে কৈছে তাই বোলে এশ পৃথিৱী কেৱল দুমাহে থাকিব আৰু সেইকাৰণে তাই বিচৰা সকলো মন পচন্দৰ ইচ্ছা সকলোবিলাক পূৰ কৰিব কৈছে আৰু মোৰ ছোৱালীজনীৰ শেষ ইচ্ছা হৈছে যোনবাইটোক একেবাৰে ওচৰৰ পৰা চোৱাটো মই তাইক মিছামুচিকৈ কৈ তাই সপোন দেখুৱাইছিলোঁ যে যোনবাইটোক মই তোমাৰ ওচৰলৈ লৈ আনিম বুলি ও কৈছে তাই বোলে ঋষিমুনি আমি বছৰ বছৰ ধৰি তপস্যা কৰো তাৰ বিনিময়ত আমি কিছুমান অলকীয়া শক্তি আহৰণ কৰিব কাৰণে পাৰো আৰু মই তোমাক সেই শক্তি ব্যৱহাৰ কৰি তোমাক মই সহায় কৰিব বিচাৰো শিৱাই

একেবাৰে ওচৰৰ পৰা জিলমিলে দেখি বহুত ভাল পাব ইহঁতি শুই আছে চাগে মই জগাই দিওঁগৈ উঠাচোন তোমাৰ কাৰণে মই কি আনিছো চাবা বোলা বাহিৰতে আছে উঠাচোন উঠা কি আনিছানো বাহিৰলৈ বোলা তেতিয়াহে দেখিবা উঠা উঠা বলা বাহিৰলৈ বলা বা দেউতা তুমি সঁচাকৈ মোৰ কাৰণে জোনবা নিব পাৰিলা এতিয়া মোৰ একেবাৰে সেই ইচ্ছাটো পূৰ হৈ গ'ল তোমালোকে এতিয়া একো দুখ নকৰিবা আৰু মন মাৰি নাথাকিবা মই হৈছোঁ জোনবাইৰ ভিতৰত থকা এজনী এঞ্জেল আৰু আপুনি জিলমিলৰ বেমাৰৰ কাৰণে তাইক সেই ইচ্ছা পূৰ কৰিবৰ কাৰণে জোনবাইটোকো তাইৰ ওচৰলৈ লৈ আনিব পাৰিলে তাকে দেখি মই বহু সুখী কেতিয়া কোন ধৰ বেমাৰ নহয় তাই যাতে এশ বছৰ জীয়াই থাকে আৰু দুমাহৰ পিছত যে তাইৰ মৃত্যু হব বুলি কৈছে সেয়াও মই ভংগ কৰি দিছো মোৰ যে চকুকেইটাৰ ওপৰতো বিশ্বাসে হোৱা নাই আমি সঁচাকে এইবোৰ দেখিলো নেকি বাৰু যি কি নহওক জোনবাইৰ ভিতৰত থকা পৰিগৰাকীয়ে যে আমাৰ জিলমিলৰ আশীৰ্বাদ কৰিলে আৰু তাইৰ যি বেমাৰ হৈছে সেই বেমাৰো নাইকিয়া কৰি দিলে সেইকাৰণে সেইকাৰণে আজি মই বহুত সুখী বহুত সুখী মই